বেছি উস্তাদি বেলেগৰ সংসাৰ মাথা মাৰি ফুৰে সমাজ সেৱাৰ নামত ইঘৰে সিঘৰে ঘূৰি ফুৰে ভাল চলি নহয় জনি পৰি আপুনি যে সেই লোকৰ ছোৱালীজনী চাৰ্টিফিকেট দি আছে আপুনিনো নিজে কি ভাল কাম কৰি আছে কিয় মইনো কি বেয়া কাম কৰিলো আপুনি বেয়া কাম কৰা নাই নিজৰ 15-16 বছৰীয়া ছোৱালীজনীক বিয়া দিবলৈ ওলাইছে আৰু আপুনি বেয়া কাম কৰা নাই ওৰা এই লকআপটোত ভৰাই থোৱাও হেই প্ৰথমতেতো নাহো বুলিয়ে কৈছে কিনো হেই নাজানো একো নাজানাকে আপুনি মানুহজনক লৈ আহিছে মই তেনে কৈ কি যে মানুহ আপুনি মই তেখেতক কৈছো ছোৱালীজনী বিয়া দিব নালাগে সৰু হৈ আছে নুশুনে তেখেতে কিয় শুনিম হে এই ছোৱালীজনী তোমাৰ মূৰ দুখাইছে মই কি কৰিলো মই যেটো ভাল হেতুহে কৰিছো তই বুঢ়ী বয়সত বিয়া হবি কাৰণে মোৰ ছোৱালীজনীকো বুঢ়ী বয়সত বিয়া হবলৈ ৰখাই থম ইছৰাম ঔৰি মুখখন চম্ভালি কথা ক'ব আপোনাৰ ছোৱালীক বিয়া দিয়াৰ বয়স হৈছে 15-16 বছৰীয়া ছোৱালী এজনী তাইৰ বিয়া কথা চিন্তা কৰিব লাগে নে ভালকে পঢ়া শুনা কৰোৱাৰ চিন্তা কৰিব লাগে বিয়াৰ পিছত গিৰিয়েকে পঢ়াব ঔৰি কম বয়সতে যদি ছোৱালীজনী মাতৃ হয় শাৰীৰিক আৰু মানসিক কিমান ক্ষতি হয় আপুনি জানে নে নাজানে আপোনালোকে অলপ বেছি কৰি আছে ঔৰি আপুনি বেছি কৰি আছে ছাৰ মই মোৰ ছোৱালীজনীৰ ভৱিষ্যতৰ কথা চিন্তা কৰি তাইৰ কাৰণে লৰা চাই আছো আপুনি আপোনাৰ ছোৱালীৰ ভৱিষ্যতৰ কথা একো চিন্তা কৰা নাই আপোনাৰ ছোৱালীক আপুনি মৃত্যুমুখলৈ ঠেলি দিছে ক্ৰাইম কৰি আছে আপুনি 18 বছৰ তলৰ ছোৱালীক বিবাহ কৰা ব্যক্তি বিবাহত সন্মতি দিয়া পিতৃ মাতৃ পূজাৰী কাজি সকলোৱে জেলৰ ভাত খাব লাগিব এইটো জানেনে নাই ছাৰ ভৰাই থকচোন নিজৰ জীয়েকৰ ভৱিষ্যতৰ কথা চিন্তা কৰা বাপে কিহে এইবোৰ এই হুমা লগাপাত হুমা মোৰ ভুল হৈ গ'ল ছাৰ মোক ক্ষমা কৰি দিয়ক সঁচাকৈ কৈছেনে কিবা ফিল কৰিছেনে অনুতপ্ত হৈছো ছাৰ সঁচাই ভুল হৈ গ'ল আজিৰ পৰা মই মোৰ ছোৱালীৰ বিয়াৰ কথা চিন্তা নকৰোঁ বিয়াৰ কথা চিন্তা কৰিব কিন্তু উপযুক্ত বয়সতহে এইবোৰ বাল্য বিবাহৰ নিচিনা কথা চিন্তা নকৰিব এতিয়া আপুনি যাওক আমি কিন্তু খবৰ লৈ থাকিম হয় ছাৰ আহিছোঁ